জনাইছোঁ মই বিষ্ণু শইকীয়াই ৰকিবুল হুছেইন আৰু বদৰুদ্দিন আজমলক লৈ আৰম্ভ হৈছে এখন ৰাজনীতিৰ নতুন যুঁজ আৰু এই যুঁজখনত ধুবুৰী সমষ্টিক লৈ দুয়োজনে ইজনে সিজনৰ বিৰুদ্ধে তীব্ৰ বাক বিতণ্ডা কৰিছে আৰু ইজনে সিজনক কটাক্ষ আৰম্ভ কৰিছে আৰু জমি উঠিছে লোকসভা নিৰ্বাচনৰ ৰাজনীতি এবাৰ যদি ৰকিবুল হুছেইনে বদৰুদ্দিন আজমলক বুঢ়া বুলি কৈছে বদৰুদ্দিন আজমলেও উভতি ধৰিছে ৰকিবুল হুছেইনক কিয়নো দুয়োজনে লোকসভা নিৰ্বাচনত এইবাৰ ধুবুৰীৰ পৰা প্ৰাৰ্থিত্ব আগবঢ়াইছে আৰু ইতিমধ্যেই তিনিবাৰকৈ ধুবুৰী লোকসভা সমষ্টিৰ সাংসদ হিচাপে নিৰ্বাচিত হৈছিল বদৰুদ্দিন আজমল ডাঙৰীয়া আৰু তাৰপিছতে এইবাৰ কংগ্ৰেছ দলৰ পৰা প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিছে ৰকিবুল হুছেইনক আৰু তাৰপিছতেই দুয়োজন প্ৰাৰ্থীৰ মাজত এইবাৰ তীব্ৰ বাক বিদণ্ডা আৰম্ভ হৈছে কিয়নো ৰকিবুল হুছেইনে বদৰুদ্দিন আজমলক বুঢ়া বুলি তেওঁ ইটিকিং কৰিছিল আৰু তাৰ প্ৰত্যুত্তৰ হিচাপে ৰকিবুল হুছেইনে আজি ইয়াৰ প্ৰত্যুত্তৰ আগবঢ়াইছে ৰকিবুল হুছেইনক এইবাৰ প্ৰত্যুত্তৰ আগবঢ়াইছে বদৰুদ্দিন আজমলে বদৰুদ্দিন আজমলে কৈছে যে মই বুঢ়া হোৱা নাই আৰু ৰকিবুল হুছেইন এইবাৰ বিপুল সংখ্যক ভোটত হাৰিব পাঁচ লাখৰ পৰা পাঁচ লাখ পঞ্চাছ হাজাৰ ভোটত এইবাৰ ৰকিবুল হুছেইনে ধুবুৰী সমষ্টিত হাৰিব তাৰ সমান্তৰালভাৱে বদৰুদ্দিন আজমলে এটা কথা কৈছে যে মই বুঢ়া হোৱা নাই এতিয়াও বিয়া পাতিব পৰা হৈ আছোঁ বিয়া পাতিব পাৰিম ৰকিবুল হুছেইনক উভতি ধৰি বদৰুদ্দিন আজমলে কৈছে যে মই বুঢ়া হোৱা নাই ৰকিবুল হুছেইনে বৃদ্ধ হোৱা বুলি কৈছিলে বুঢ়া বুলি কৈছিলে বুঢ়া হোৱা তেখেতৰ বয়স হোৱা বুলি কৈছিলে প্ৰাৰ্থিত্বকেন্দ্ৰিক সংঘাতৰ মাজত তেওঁলোকৰ মাজত যি ৰাজনৈতিক অৰিয়া অৰি চলিছিল আৰু তাৰ প্ৰত্যুত্তৰ হিচাপে ৰকিবুল হুছেইনক প্ৰত্যুত্তৰ দিছে যে মই বুঢ়া হোৱা নাই মই আকৌ বিয়া পাতিব পাৰিম বদৰুদ্দিন আজমলে আকৌ বিয়া পাতিব পাৰিম বুলি কৈছে আৰু ইয়াকে লৈ আচলতে ৰাজনীতিত যি চৰ্চা চলিছে গৰম হৈ পৰিছে বহুতেই ৰস পাইছে যে ৰকিবুল হুছেইনে বদৰুদ্দিন আজমলে পুনৰ বিয়া পাতিব আৰু ৰকিবুল হুছেইনক কেইবাটাও কথা কৈছে বদৰুদ্দিন আজমলে যিহেতু তেওঁ তিনিবাৰকৈ ধুবুৰী সমষ্টিৰ পৰা সাংসদ হিচাপে নিৰ্বাচিত হৈ আহিছিল আৰু এইবাৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী হিচাপে ৰকিবুল হুছেইনক প্ৰক্ষেপ কৰা হৈছে ধুবুৰী সমষ্টিত আৰু তেওঁ যুঁজ দিব মৌলানা বদৰুদ্দিন আজমলৰ বিৰুদ্ধে তেওঁ আগভাগ আগভাগ লৈ আগতীয়াকৈ বদৰুদ্দিন আজমলক তেওঁ আক্ৰমণ কৰিছিল আৰু আক্ৰমণ কৰাৰ পিছত এইবাৰ বদৰুদ্দিন আজমলে দিলে তাৰ উচিত প্ৰত্যুত্তৰ যে মই বুঢ়া হোৱা নাই মই বিয়া পাতিব পৰা হৈ আছো যে তেওঁলোকৰ মাজত আচলতে এনেকুৱা ধৰণৰ কথা আছিল আহিছো এটা বেলেগ কথালৈ যে এইবাৰ বদৰুদ্দিন আজমলে এইবাৰ উভতি ধৰিছে ভূপেন বৰাক ভূপেন বৰাক উভতি ধৰিছে যে ভূপেন বৰাই হাৰি হাৰি সন্য়াস ল'ব লাগিব ৰাজনীতিৰ পৰা কাৰণ ভূপেন বৰাই কৈ আছে তেওঁ যি ধৰণে কংগ্ৰেছৰ প্ৰাৰ্থীসকলে লোকসভা নিৰ্বাচনত জয়লাভ কৰিব বুলি কৈছে বা ভূপেন বৰাই যি ধৰণে দাবী উত্থাপন কৰিছে তাৰ সম্পূৰ্ণ ওলোটা এখন প্ৰতিচ্ছবি দেখা পাব আগন্তক লোকসভা নিৰ্বাচনৰ ফলাফলত ভূপেন বৰাক উভতি ধৰিছে এইবাৰ বদৰু উদ্দিন আজমলে তেওঁ কৈছে যে এইবাৰ কংগ্ৰেছৰ সকলোৱে প্ৰাৰ্থীয়ে হাৰিব আৰু গৌৰৱ গগৈৰ ক্ষেত্ৰত এটা কথা কৈছে যে গৌৰৱ গগৈ হাৰিলেও মই ভাল পাম বা জিকিলেও ভাল পাম ৰকিবুল হুছেইনটো তেওঁৰ বিপক্ষে প্ৰাৰ্থিত্ব প্ৰদান কৰিছে কংগ্ৰেছ দলে কিন্তু অসমত কংগ্ৰেছ দলে হাৰি হাৰি সন্য়াস ল'ব লাগিব বুলি কৈছে ভূপেন বৰাক আৰু ভূপেন বৰাক লৈ ইতিমধ্যেই ৰাজনীতি গৰম হৈ উঠিছে ভূপেন বৰাক লৈ ৰাজনীতিত ব্যাপক চৰ্চা আৰম্ভ হৈছে বিপক্ষই বিজেপিৰ দলেও যথেষ্ট আক্ৰমণাত্মক দৃষ্টিভংগীৰে বিভিন্ন কথা প্ৰকাশ কৰিছে ঠিক সেইদৰে এইবাৰ এইবাৰ বদৰুদ্দিন আজমলে ভূপেন বৰাক আক্ৰমণ কৰিছে যে ভূপেন বৰাই হাৰী হাৰী সন্য়াস ল'ব লাগিব কিন্তু তাৰপিছতো কংগ্ৰেছ দলে অসমত প্ৰাৰ্থী জিকাব নোৱাৰে অৱশ্যে যোৰহাট লোকসভা সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব প্ৰদান কৰা গৌৰৱ গগৈৰ কথা তেওঁ কিছু সুকীয়াকৈ কৈছে যে গৌৰৱ গগৈ হাৰিলেও ভাল পাব জিকিলেও ভাল পাব অৰ্থাৎ তেওঁ গৌৰৱ গগৈৰ ক্ষেত্ৰত পোনপটীয়াকৈ কোনো কথা কোৱা নাই এইবাৰ কৈছে যে কংগ্ৰেছ দলৰ এটা বিধস্তময় পৰিৱেশৰ সৃষ্টি হ'ব অসমত কংগ্ৰেছ দলৰ যিসমূহ প্ৰাৰ্থী থিয় কৰোৱা হৈছে বা যিসকলে প্ৰাৰ্থিত্ব আগবঢ়াইছে কংগ্ৰেছ দলৰ প্ৰাৰ্থী নিজিকে আৰু বদৰদিন আজমলে এই কথা দাবী কৰিছে আৰু ভূপেন বৰাই যি দম্ভালি বাৰী আছে ভূপেন বৰাই যিধৰণে কথা কৈ আছে সংবাদ মাধ্যমতে হওক বা আন আন যি প্ৰচাৰ সভাসমূহত তেওঁ যিধৰণে কথা কৈছে তাৰ প্ৰত্যুত্তৰ হিচাপে বদৰুদ্দিন আজমলে কৈছে যে ভূপেন বৰাই পদত্যাগ কৰিব লাগিব আৰু মুখ্যমন্ত্ৰী হোৱাৰ যি সপোন দেখিছে অসমৰ মুখ্যমন্ত্ৰী হোৱাৰ যি সপোন দেখিছে ভূপেন বৰাই ইতিমধ্যে এদিন পূৰ্বে কৈছিল ভূপেন বৰাই যে তেওঁ মুখ্যমন্ত্ৰী স্থানলৈ যাব আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বৈশিষ্ট্যস্থিত বাজপেয়ী ভৱনত থাকিব লাগিব সেইদৰে তেওঁ এটা মন্তব্য কৰিছিল ভূপেন বৰাই আৰু তাৰপিছত মাত্ৰ চৌবিছ ঘণ্টাৰ পিছত বদৰুদ্দিন আজমলে এইবাৰ কৈছে যে ভূপেন বৰাই হাৰি হাৰি ৰাজনীতিৰ পৰা সন্য়াস ল'ব লাগিব তথাপিও কিন্তু কংগ্ৰেছ দলে চৰকাৰ গঠন কৰিব নোৱাৰে কি অসমত কি কেন্দ্ৰত কাৰণ মৌলানা বদৰুদ্দিন আজমলে বহুবাৰ চেষ্টা কৰিছিল এ আই ডি এফ দলে কংগ্ৰেছৰ যি তেওঁলোকৰ বিৰোধী মিত্ৰজোঁট আছিলে তেওঁলোকৰ সৈতে বিৰোধী ঐক্য মঞ্চৰ সৈতে থাকিবৰ কাৰণে বহুবাৰ চেষ্টা কৰিছিল তেওঁ নিজেও ইচ্ছা প্ৰকাশ কৰিছিল দিল্লীলৈ গৈও তেওঁ চেষ্টা চলাইছিল কিন্তু প্ৰায় বাৰে প্ৰতি সেই চেচ চেষ্টাত চেঁচা পানী ঢালি ভূপেন বৰাই আঁতৰাই ৰাখিছিলে এ আই ডি এফ দলক বা বদৰুদ্দিন আজমলক যাৰ পৰিপ্ৰেক্ষিতত এইবাৰ ভূপেন বৰাক আক্ৰমণৰ লক্ষ্য হিচাপে লৈছে এ আই ডি এফৰ প্ৰধান মৌলাদা বদৰুদ্দিন আজমলে তেওঁ কৈছে মুখ্যমন্ত্ৰী হোৱাৰ সপোন দেখি আছে বেলেগ কথা ভূপেন বৰাই কিন্তু প্ৰাৰ্থী নথকা সমষ্টিত কাক সমৰ্থন কৰিছে সেইটো এটা চিন্তা কৰিবলগীয়া কথা যে তেওঁ কেইবাটাও অভিযোগ উত্থাপন কৰিছে যে দিনত তেওঁলোকে বিজেপি চৰকাৰৰ হয় বেয়াকৈ কয় কংগ্ৰেছ দলে কংগ্ৰেছ দলৰ নেতাসকলে বিশেষকৈ অসমৰ নেতাসকলে দিনত মুখ্যমন্ত্ৰী হয় বেয়াকৈ কয় বদনাম গায় নিশা হ'লে তেওঁলোকে কোনে কোনে মুখ্যমন্ত্ৰীক ব্যক্তিগতভাৱে লগ লগ কৰে বা খাম খাম লৈ আহে এনেধৰণৰ মন্তব্যও তেওঁ আক্ৰমণ কৰিছে বদৰুদিন আজমলে ভূপেন বৰাক গতিকে ভূপেন বৰাক এইবাৰ উভতি ধৰিছে কাৰণ ইয়াৰ আঁৰত কেইবাটাও কাৰণ আছে যিহেতু বিৰোধী ঐক্য মঞ্চত ইয়াৰ পূৰ্বে চেষ্টা চলাইছিলে এ আই ডি এফ দল সোমাবলৈ বা তেওঁলোকে অন্তৰ্ভুক্ত হ'বলৈ ভূপেন বৰাই মূল বাধাৰ বা হেঙাৰ হিচাপে থিয় দিছিলে বদৰুদ্দিন আজমলৰ এই প্ৰচেষ্টাত তাৰপিছত তেওঁ দিল্লীলৈ গৈছিলে দিল্লীলৈ যোৱাৰ পিছতো তেওঁ কোনো ধৰণৰ বিৰোধী ঐক্য মঞ্চত তেওঁক সোমাব নোৱাৰিলে কাৰণ ভূপেন বৰাই তেওঁক লোৱাটো বিচৰা নাছিল বা ভূপেন বৰাই বিৰোধিতা কৰিছিল তাৰপিছতে তেওঁ যেতিয়া বদৰুদ্দিন আজমল সম্পৰ্কত বিভিন্ন প্ৰসংগত তেওঁ মন্তব্যৰ অৱতাৰণা কৰিবলৈ আৰম্ভ কৰিলে তাৰপিছতে এইবাৰ ভূপেন বৰাক উভতি ধৰিছে বদৰুদ্দিন আজমলে যে ভূপেন বৰাই শাৰী শাৰী ৰাজনীতিৰ পৰা সন্য়াস ল'ব লাগিব কাৰণ ভূপেন বৰাৰ যদিও ৰেকৰ্ড চোৱা যায় ভূপেন বৰা কেইবাটাও নিৰ্বাচনত পৰাজিত হৈছে আনকি তেওঁ নিজৰ সমষ্টি বিহপুৰীয়াও কেইবাবাৰো পৰাজিত হৈছে গতিকে ভূপেন বৰাক এইবাৰ আক্ৰমণ কৰিছে পদুৰুদ্দিন আজমলে আৰু তেওঁ যি ধৰণে ভাবিছে যে অসমত কংগ্ৰেছ চৰকাৰ হ'ব অসমত কংগ্ৰেছ চৰকাৰ হ'লে ভূপেন বৰা মুখ্যমন্ত্ৰী হ'ব ইতিমধ্যে তেওঁ কৈছিলে এটা দিন পূৰ্বে তেওঁ এই কথাটো কৈছিল আৰু হিমন্ত বিশ্ব শৰ্মাৰ থাকিব লাগিব বিজেপিৰ বাজপেয়ী ভৱনত আৰু তেওঁ থাকিব দিছপুৰত এই কথা এটা প্ৰসংগত আনিছিলে তেওঁ উদয় শংকৰ হাজৰিকাৰ লখিমপুৰৰ সমষ্টিত উদয় শংকৰ হাজৰিকাৰ যিজন ব্যক্তিক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে তেওঁৰ আঁত ধৰি তেওঁ এই কথা প্ৰকাশ কৰিছিল আৰু তাৰপিছত আজি আজমলে কৈছে যে জীৱনত তেওঁ কেতিয়াও সফল হ'ব নোৱাৰে ৰাজনীতিত তেওঁ হাৰিব হাৰি হাৰিয়েই ভূপেন বৰাই ৰাজনীতিৰ পৰা সন্য়াস ল'ব লাগিব এনেকুৱা ধৰণৰ কেইবাটাও কথা তেওঁ ইতিমধ্যে কৈছে গতিকে ভূপেন বৰাক যিধৰণে আজমলে সমালোচনা কৰিছে ঠিক একেদৰে তেওঁৰ বিৰোধী পাৰ্টী বা প্ৰাৰ্থী ৰকিবুল হুছেইনকো সমালোচনা কৰিছে আমি সেই প্ৰসংগত আমি কিছু সময় পূৰ্বে কৈছিলোঁ আমি বিশদভাৱে আপোনালোকক জনাম যে ৰকিবুল হুছেইনক বৌদ মৌলানা বদৌদ্দিন আজমলে কি প্ৰত্যুত্তৰ দিলে কাৰণ তেওঁ ইতিমধ্যে কৈছে যে কোনো এগৰাকী কংগ্ৰেছ প্ৰাৰ্থী এইবাৰ জিকিব নোৱাৰে এটা মাত্ৰ তেওঁ এজন প্ৰাৰ্থীক লৈয়ে তেওঁ মন্তব্য কৰিছে যে গৌৰৱ গগৈ যদি জিকে তেওঁ ভাল পাব হাৰিলেও তেওঁ ভাল পাব গতিকে ইয়াৰ পৰা কি অৰ্থ বুজাইছে বা কি বুজাবলৈ চেষ্টা কৰিছে সেই কথা তেওঁ হয়তো তেওঁহে জানিব আৰু তেওঁ দাবী কৰিছে যে এইবাৰ যিহেতু এ আই ইউ ডি এফ দলে তিনিটাকৈ লোকসভা সমষ্টিত প্ৰাৰ্থিত্ব প্ৰদান কৰিছে আৰু তিনিওটা সমষ্টিতে এইবাৰ এ আই ইউ ডি এ আই এ আই ইউ ডি এফ দলৰ প্ৰাৰ্থী জিকি আহিব বুলি তেওঁ দাবী কৰিছে আৰু তাৰ বিপৰীতে কিন্তু কংগ্ৰেছৰ এখন তেওঁ বিধস্ত প্ৰায় ছবিৰ কথা দাঙি ধৰিছে আৰু ভূপেন বৰাক আক্ৰমণ কৰিছে ৰাজনীতিৰ এই চুপতি চলি থাকিব ৰাজনীতিৰ এই চুপতিৰ মাজতেই যিখন যি পৰিৱেশৰ সৃষ্টি হৈছে লোকসভালৈ যিহেতু বেছি দিন নাই নিৰ্বাচনলৈ প্ৰথম পৰ্যায়ত নিৰ্বাচন প্ৰায় চমু চাপিছে প্ৰাৰ্থীসকলে তীব্ৰ গতি তেওঁলোকৰ নিৰ্বাচনী প্ৰচাৰ চলাই আছে ৰাজনীতিৰ অৰিয়া অৰিৰ মাজতে এনেধৰণৰ যি তেওঁলোকৰ মাজত যি কথাৰ কটাকটি সেই কথাক কটাকতিক লৈ কিন্তু একাংশই আমোদো পাইছে আৰু একাংশই ভৱিষ্যতৰ যি ৰাজনীতি অসমৰ সেই ৰাজনীতিৰ কিছু উমান বা ইংগিত লাভ কৰিছে গতিকে ভূপেন বৰা সম্পৰ্কত এনেধৰণৰ কথা কৈছে বদৰুদিন আজমল আমি ইতিমধ্যে আপোনালোকক জনাইছোঁ আৰু তেওঁ ৰাজনীতিৰ পৰা সন্য়াস ল'বলৈ শীঘ্ৰেই তেওঁ ভূপেন বৰাক এক অনুৰোধ জনাইছে বা ভূপেন বৰাক তেওঁ ৰাজনীতিৰ পৰা সন্য়াস ল'বৰ কাৰণে তেওঁ কৈছে গতিকে এই কথাখিনি এনেকুৱা ধৰণৰ হৈছে যে এ আই ডি এফক আক্ৰমণ কৰাৰ পিছতেই তেওঁলোকে মুখ্যমন্ত্ৰীৰ সৈতে কংগ্ৰেছৰে যে একাংশ লোকৰ ঘনিষ্ঠতা আছে সেই কথা বদৰুদ্দিনে বদৰুদ্দিন আজমল আগৰীয়া উনুকিয়াই দিছে আৰু ইতিমধ্যে মুখ্যমন্ত্ৰীয়েও কৈছিলে যে কংগ্ৰেছৰ কেইবাজনো প্ৰাৰ্থীক যদি ফোন কৰে আজি ফোন কৰিলে আজিয়ে বিজেপিত যোগদান কৰিব এনেকুৱা ধৰণৰ কথা কৈছিল আৰু তাৰপিছতে এইবাৰ সুযোগ ল'লে এ আই ডি এফৰ বদৰুদ্দিন আজমলে গতিকে ৰাজনীতিৰ বঁটা কোনফালে বলিছে এতিয়াই ক'ব পৰা নাযাব প্ৰতিজন প্ৰাৰ্থীয়ে নিৰ্বাচনী প্ৰচাৰ তুংগত কৰি তুলিছে বিভিন্ন সমষ্টিত সকলোৱে এইবাৰ নিৰ্বাচনী প্ৰচাৰত উঠি পৰি লাগিছে বিজেপিয়ে হওক বা বিৰোধী পাৰ্থ ঐক্য মঞ্চৰ দলসমূহে হওক আপেই হওক বা এ আই ডি এফেই হওক সকলোৱে এবাৰ নিৰ্বাচনী প্ৰচাৰত দেহে কেহে লাগিছে গতিকে পৰৱৰ্তী সময়ত গম পোৱা যাব নিৰ্বাচনী ফলাফল কি হয় কিন্তু চাই থাকিব কোন ৰাজনৈতিক নেতাই কি ধৰণে কাক বক্ৰুক্তি কৰিলে আমি আপোনালোকক সবিশেষ জনাই থাকিম আৰু ভূপেন বৰা সম্পৰ্কত বদৰুদ্দিন আজমলে কোৱা ৰাজনীতিৰ সন্য়াস লোৱাৰ যি পৰামৰ্শ সেই পৰামৰ্শক কিমান ফলিয়াই বা নফলিয়াই সেয়া পৰৱৰ্তী সময়ত গম পোৱা যাব চাই থাকিব নিউজ এইট্টিন অসম নৰ্থ ইষ্ট